মানে মই মোৰ দিনাখন 2 তাৰিখে নলবাৰী কলেজৰ অনুষ্ঠান আছিলে। তো মই ৰাতিপুৱা 12টা বজাত ওলাই গৈছিলোঁ। তো আহি পেলাই তো তাই কৈছে মোক মাজতে ফোন কৰি যে সুমি আৰু তাৰ্কিক আহিছে। তো তেতিয়া অলৰেডি মই কিবাকিবি নিউজবোৰ পাই আছোঁ আৰু মনত মনে মনে মানে কিবাকিবি ভাবি আছোঁ আৰু। তাৰপিছত আহি মই 9টা চাৰে 9টামানত ঘৰ সোমাইছোঁহি। তেতিয়া দুইজন আছেই, দুইজন একদম টেনশ্যনত আছিলে আৰু মানে এতিয়া কি কৰোঁ কি নকৰোঁ টাইপ মানে বস্তুটো সুধিছে আৰু। চ' তেনেকুৱা স্থলত তাইও চাজেষ্ট কৰি আছে যে একচুৱেলি তহঁতে সঁচা কথাবিলাক ক'ব লাগে, যে তাইও বাৰে বাৰে সুধিছে যে তহঁতে কিবা মানে কিবা ক'বলগীয়া আছে নেকি, কিবা আছে নেকি, যদি আছে তহঁতে খোলা খুলিকৈ ক। কৈছে নাই নাই একো নাই বুলি কৈছে, হেৰি কৰিছে। তাৰমানে দুইটাই মানে কি কৰোঁ এতিয়া বুলি এনেকুৱা কৈছে। কিন্তু মোৰ মানে এনেকুৱা লাগিছে যে এওঁলোক মোৰ মানে ভয় লাগিছে লাহে লাহে যে এওঁলোকতো ইয়াত থকা মানে এতিয়া মানুহে আমাকো সন্দেহ কৰিব পাৰে। চ' তাই কৈছে বাৰে বাৰে যে তহঁতে যোৱা ভাল নেকি, তহঁতে যোৱা ভাল নেকি। তো তেনেকুৱা অৱস্থাত চলি থাকোঁতেই তাৰ্কিকৰ মোবাইলত এটা কল আহিলে। তো ট্ৰু কলাৰত ওলাইছে অচি ছাৰ বশিষ্ঠ বুলি। চ' তাৰ্কিকে সুধিছে মোক, দাদা ৰিক্সুদা হেৰি অচি ছাৰ বশিষ্ঠ বুলি আহিছে, কি কৰোঁ? বোলো তুমি ফোনটো ধৰা, তুমি ফোন ধৰা, যি হয় তুমি ক্লিয়াৰ কাট তুমি কথা পাতা, কাৰণ তোমাক বিচাৰিবই, তোমালোকক বিচাৰিবই, যিহেতু বিচাৰৰ লগতে মানে সম্পৰ্ক আছে যিহেতু, ঘৰুৱাই যিহেতু, গতিকে তো তোমালোকক বিচাৰিবই পুলিচে এতিয়া। আৰু তোমালোকে পুলিচৰ ওচৰত নিজে লাগিলে মানে যি ক'ব লগা আছে তাতে তুমি ক্লিয়াৰ কাট ক'ব। তো তেনে কওঁতে সেই ফোনটো ধৰা নহ'ল তাৰ, মানে কি কৰোঁ কি নকৰোঁ ভয়তে তাৰমানে ফোনটো সি নধৰিলে। তাত মোক আকৌ সুধিছে, দাদা দীক্ষিতা মই কি কৰোঁ? বোলো তুমি কল বেক কৰা, কল বেক কৰা। তো তেওঁ কল বেক কৰিলে ফোনটো, কিন্তু কল বেক কৰোঁতে তেখেতে নুঠালে ফোনটো, যোনে ফোনটো কৰিছিলে। কিন্তু তাৰপিছতে মই সিহঁতক ক'লোঁ যে তোমালোক ইমিডিয়েট আমাৰ ঘৰৰ পৰা এতিয়া যোৱা, আমাৰ ঘৰৰ পৰা যোৱা, কাৰণ এইবিলাক কথা ভাল কথা নহয়। চ' তোমালোক এতিয়া ওলাই দিয়া, তোমালোকে ডাইৰেক্ট পুলিচক ফোনটো কৰি তুমি লাগে বশিষ্ঠ থানাৰ যদি অচি ছাৰে ফোন কৰিছে তুমি কেনেকৈ ক'ত লগ ৱেলকাম কৰা আৰু মানে কথাখিনি তোমালোকে ক্লিয়াৰ কাট পাতা, আমি এইখিনিয়ে কৈছোঁ। তো তেওঁলোকে লৰালৰিকৈ দুইজন ওলাই গৈছে আমাৰ ঘৰৰ পৰা। তো ওলাই গৈ পেলাই তাৰপিছত ক'ত কি গৈছে আৰু আমি গম নাপাওঁ। তেওঁলোকে মোবাইল ফোনটো ইয়াতে অফ কৰি গৈছে যাওঁতে? আমাৰ ঘৰত অফ কৰা নাই, কাৰণ সিহঁতে কথা পাতি পাতি গৈছে, কিবা ফোনত কাৰোবাৰ লগত কথা পাতিয়ে গৈছে, এতিয়া তলত অফ কৰিব পাৰে তেওঁলোকে যাওঁতে, সেইকাৰণে লোকেশ্যন ইয়াতে। সুমি বৰা আহে আপুনি ক'লে, বিশাল ফুকন কেতিয়াবা আপোনালোকৰ ঘৰত আহিছিল নেকি? আহিছিলে আগতে, কাৰণ সুমিৰ লগতে, কাৰণ আমাৰ তাৰ্কিকৰ লগত প্ৰথমৰ পৰা চিনাকি, এজ এ ফটোগ্ৰাফাৰ তাৰ্কিকৰ লগত মোৰ তাইৰ বহুত আগৰ পৰাই চিনাকি। তো তাৰ্কিকৰ থ্ৰুৰে তাৰ্কিকৰ ফিয়ঞ্চি হিচাপে আমি সুমি বৰাক চিনি পাওঁ। আৰু 18 চনত সুমি বৰাই আমাৰ পাৰিজাত গানটোত প্ৰথম এক্টিং কৰিছিলে, সেইকাৰণে সুমিয়ে মানে সদায় গ্ৰেটিটিউড দি থাকে আমাক, যে দীক্ষুদা আৰু বিজি পাই মোক ইণ্ডাষ্ট্ৰীত প্ৰথম চান্স দিছিলে। তো সেই সূত্ৰে তাই আহি থাকে মাজে মাজে, ঘৰুৱাভাৱে মানে ঘৰুৱা নিচিনা হৈ পৰিছিলে। যেতিয়াই গুৱাহাটী আহে আমাৰ তাত আহে, মানে শ্বুটিং টুটিং থাকিলেও আহে কেতিয়াবা। তো তেনেকৈ 22 চনত বিশালক চিনাকি কৰি দিছিলে, বিশাল ফুকনক। তো তেনেকৈ বিশালো মাজে মাজে কেতিয়াবা আহে, ইয়াৰ আগৰ ঘৰটোত থাকোঁতেও আহিছিলে আগতে এবাৰ। তো সি কিন্তু ইমান বেছি নাহে, তাৰ কিবা মিটিং চিটিং কেতিয়াবা থাকে আৰু হোটেলে চোটেলে মানে সিহঁতৰ মিটিং চিটিংবোৰ হয়। চ' তাতে থাকে, কিন্তু সুমি আহে মাজে মাজে। চ' তেনেকুৱা আৰু, আমি সেইদিনাখন নাই নাই, তাৰপিছত আমিও একো কণ্টেক্ট কৰা নাই, আমাকো তেওঁলোকে কণ্টেক্ট কৰিবলৈ চেষ্টা কৰা নাই। সেইটো কথা আমি গম নাপাওঁ, ইয়াৰ পৰা ওলাই যোৱাৰ পিছত আৰু ক'ত গৈছে কি কথা কিমান সময় আছে, মইতো 9:30টামানত আহি পাইছোঁ। তাৰ্কিক এটামান বজাত আহিছে নেকি? আছে আছে, যথেষ্ট সময় আছে, দিনতে আছে, দিনতে আহিছে, আহি ৰাতিলৈকে ৰাতিলৈকে বহি আছে। আৰু দীক্ষু 9:30 আহিছিলে, তাৰপিছত 10:30 সিমানে আছে, বহুত সময় আছে। সেইটো সম্ভৱ নহয় এইটো কথা, কাৰণ আমি ইমান পইচা ইনকাম কৰি পোৱা নাই, আমি যি কৰোঁ প্ৰগ্ৰেমৰ ফালৰ পৰা যি পইচা পাওঁ গান ৰেকৰ্ড কৰি, সেই দি আমি তেনেকুৱা কোটিটকীয়া বিয়া আমি পাতিব নোৱাৰোঁ। তেতিয়াহ'লে সুমি বৰাই কেনেকৈ পাৰিলে? সেইটো এতিয়া ট্ৰেডিং কৰে বুলি গম পাওঁ, তো তেনেকৈ পইচা আহে বুলি ভাবিছিলোঁ আমি। আপোনালোকে ট্ৰেডিং কৰাটো আগতেও গম পাইছিলে যে সুমি বৰাই ট্ৰেডিং কৰে? সুমি বৰাই ট্ৰেডিং কৰে বুলি নাজানো, বিশালে ষ্টক মাৰ্কেটৰ কিবা কাম কৰে বুলি মই জানো। চ' তেনেকৈ চাগে সিহঁতৰ ট্ৰেডিঙত পইচা আহে, মই এনেকৈ ভাবিছিলোঁ আৰু। বিশালেতো পাতি লোৱা ভাই আছে, ইমান পইচাৰে সহায় কৰে নে?
আর মই মানে অকল এনেকুৱাকে ভবা নাছিলো যে বিশালে পইচা দিছে। মই ভাবিছো তার্কিক বৰাওটো ইমান বছৰৰ পৰা ফটোগ্ৰাফি কৰি আছে, সিহঁতেও চাগে জমা কৰিছে, সুমিও চাগে কবাত জমা চমা কৰি, তথাপিও জমা কৰা পইচাৰে সম্ভৱ নে? সেইটো ইমান কোটি টকাৰে আমিতো নোৱাৰো, আমি নোৱাৰো। এতিয়া তেওঁলোকে কেনেকে কৰিছে সেইটো মই সোধাও নাই তেওঁলোকক, যে ক'ৰ পৰা কি পইচা তোমালোকে মেনেজ কৰিছা, ইমান ভিতৰুৱা কথা আমি একচুৱেলি পাতা নাই কেতিয়া।